কবি নীলাক্ষী দত্ত। হৃদয়ত এসাগৰ আবেগৰ আবিৰ সানি জিলমিল সপোনবোৰ বুকুত সাৱটি পূৰ্ণিমাৰ জোনটিৰ কপালত বোলাই আঁকিছিলোঁ দীঘলকৈ সেন্দুৰৰ ৰেখা। ইও যে আছিল তোমাৰেই আয়ুষৰ ৰেখা। প্ৰাপ্তিৰ ভৰণ পৃথিৱীখন জীপাল হৈছিল সুখৰ আচল ভৰাই নিয়ৰৰ আগমনত। জোনাক ভৰা আকাশত চন্দ্ৰমাৰ নিৰ্মল ধেমালিত উজ্জীৱিত জীৱন। সুখবোৰে আচল পাতি দিছিল উৰিবলৈ হেঁপাহত উন্মনা আবেগ। কিন্তু হঠাতে ঘটিছিল চন্দ্ৰৰ পতন। নিয়তিজনীৰ কুটিল হাঁহিত খহিব ধৰিছিল মোৰ সংসাৰৰ গৰা। তোমাক জীয়াই তোলাৰ স্বাৰ্থত দুখবোৰ বুকুচাত বান্ধি হৈ পৰিছিলোঁ লক্ষীন্দৰৰ বেউলা, অথবা যমৰাজাৰ হাতৰ পৰা মৃতস্বামীৰ জীৱন ঘূৰাই অনা সত্যবানৰ সাবিত্ৰী। দুৰাৰোগ্য ব্যাধিৰ কবলত পৰি হেৰাইছিল জীৱন চিনাৰ শকতি। নীৰৱে টুকিছিলোঁ দুচকুৰ দুটক দুধাৰি। ভগৱানৰ আশীষ নিৰ্মালীৰ পৰশত এতিয়াও অক্ষুণ্ণ মোৰ কপালৰ ৰঙা বেলি। আৰম্ভ হ'ল এক নতুন জীৱন। সপোনে আশাৰ কাৰেং সজালে হালধীয়া সৰিয়হ তৰাৰ মাজত, নতুবা কাজিৰঙাৰ অৰ্কিডৰ বাকৰিত। সৰু সৰু সুখবোৰে কঢ়িয়াই প্ৰশান্তিৰ প্ৰশ্বায়াস। তোমাৰ গৌৰৱত গৌৰৱিনী মই। তোমাৰ হৃদয়ৰ ৰাজৰাণী হৈ পাৰ্থিৱ সুখবোৰ নেওচি পিন্ধিছিলোঁ আনৰ বাবে বোৱা পৰোপকাৰৰ পোছাক। অৰ্ধাংগিনী হৈ জনালো সঁহাৰি তোমাৰ প্ৰতি পদক্ষেপত। সুখবোৰে মোৰ কোলাত আকৌ পাতিছিলে চোতাল জোনাক। হালধীয়া সৰিয়হ তৰাই সোঁৱৰাই হেঁপাহ পলুৱাই পাৰ কৰা আবেগৰ জোৱাৰ। আহা আমি আগুৱাই যাওঁ, হাতে হাত ধৰি দৃষ্টিও একেমুখী। আমি যে কেৱল নহয়, আমাৰ চৌদিশ পোহৰাই আছে অলেখ তৰাৰ জিলমিল হাঁহি। অভিমান নকৰোঁ মই, কিয় জানা? তুমিও জানা মই যে তোমাৰ জীৱন সৰোবৰত আল ফুলে ফুলি থকা এপাহি সতেজ পদুম।